গোন্ধ আছে কি খবৰ আশা কৰো আপোনালোক সকলো ভালে আছে আজি মই এডোখৰ বহুত ধুনীয়া ঠাইত আছো আজি মই আছো দিল্লীৰ চাণক্যপুৰী য'ত টিউলিপ ফেষ্টিভেল অনুষ্ঠিত কৰা হৈছে এই টিউলিপ ফেষ্টিভেলত আপুনি বহুকেইটা কালাৰৰ টিউলিপ একেলগে দেখা পাব ৰেড হোৱাইট য়েল্ল' অৰেঞ্জ পাৰ্পলৰ লগতে ডাবল ৰঙৰ কালাৰো টিউলিপ আপুনি দেখা পাব আৰু এই গোটেই টিউলিপবিলাক নেডাৰলেণ্ডৰ পৰা অনা হৈছে আৰু অল টোটেল 2 লাখ টিউলিপ ইয়াতে এবাৰ লগোৱা হৈছে আৰু মোৰ পিছফালে আপোনালোকে চাব পাৰে এয়া ফ্লাৱাৰ মানে টিউলিপ ফুলেই ফুল ইমান ভাল লাগিছে নহয় আৰু এইফালে মানুহৰ পিছফালে বহুত ভিৰ লাগিছে এই টিউলিপ ফেষ্টিভেলটো হৈ আছে এইটো অকল 10 ফেব্ৰুৱাৰীৰ পৰা 21 ফেব্ৰুৱাৰীলৈকে অনুষ্ঠিত হৈ আছে কাৰণ এইটো টাইমত টিউলিপ যিবিলাক ফুল ন সেইবিলাক ফুলিবলৈ আৰম্ভ কৰে আৰু গোটেই মাৰ্চ মাহটোৱে থাকে টিউলিপ ফুলবিলাক তাৰপিছত মানে ফুলটো ছিজনটো শেষ হৈ যায় সেইকাৰণে যদি আপোনালোক কোনোবা দিল্লীত আছে তেন্তে এই টিউলিপ ফেষ্টিভেলত আহক ইমান ভাল লাগিছে নহয় মোৰ পিছফালে মানে আপুনি চাব পাৰে মই দেখাই দিম বৰ্তমান এইটো হৈছে চাণক্যপুৰীৰ এম্বেচি ৰোড বুলি কয় যোনটো নেকি শান্তি পথত আছে ইয়াত চাৰিওপিনে এইবিলাক এম্বেচিবিলাক আছে এম্বেচিবিলাক হৈছে সিটো ছাইডে US এম্বেচি এইটো ছাইডে আপোনাৰ কেনেডা পাকিস্তান আয়াৰলেণ্ড নিউজিলেণ্ড চবৰে এম্বেচিবিলাক এইটো ছাইডে আছে দুইটা ছাইডে জাৰ্মানী চাৰ্মানীৰ পৰা আদি কৰি তো এইটো ৰাস্তাত যদি অহা যায় মানে ফিলটো বহুত বেলেগে হয় ৰাস্তাটো ইমান ধুনীয়া দুইটা ছাইডে আৰু ছাইডে ছাইডে এইবিলাক টুলিপবিলাক হৈ আছে আপোনালোকে চাব পাৰে ইয়াতে লিখা আছে 10 ফেব্ৰুৱাৰীৰ পৰা 21 ফেব্ৰুৱাৰীলৈকে টুলিপ ফেষ্টিভেল আছে আৰু শান্তিপাঠাত এয়া য'ত হৈছে চাণক্যপুৰী ইয়াৰ ওপৰৰ পৰা ভিউটো দেখুওৱা হৈছে খুব ধুনীয়া এটা ভিউ আমি য'ত আছোঁ টুলিপ ফেষ্টিভেলটো য'ত অনুষ্ঠিত কৰা হৈছে সেয়াই আৰু ইয়াৰ আগলৈ লগাই থৈছে টিউলিপ ফুলবিলাকৰ ফটো বিভিন্ন ধৰণৰ টিউলিপ কালাৰবিলাকৰ ফটোগ্ৰাফীবিলাক ইয়াতে দেখুওৱা হৈছে এইয়া আমাৰ ভৰাদা আৰু আমাৰ দাদাৰ পোৱালিটো কিলিয়ান চালানে টিউলিপ চালানে তাৰ এনাৰ্জি ডাউন হৈ গৈছে দেখিছানে একটিং চালানে চালো বঢ়িয়া মজা লাগিছে দেই একদম মানে ইমান ধুনীয়া ধুনীয়া কালাৰফুল বাহিৰত যাবলৈ দৰকাৰ নাই মানে এনেকুৱা টাইপ লাগি আছে চোৱাচোন ৰঙা নীলা হালধীয়া বেঙুনীয়া চব আছে বঢ়িয়া লাগিছে চাইডৰ পৰা একদম তালৈকে আছে একদম ইটো পাৰেও আছে দুইটা চাইডে এইটো পাৰেতো দেখালোৱে আপোনাক সেইটো পাৰেও আছে এইটো ৰেড কালাৰটো বহুত ধুনীয়া এই আমাৰ বাইদেউ দিছে নাই একদম ক'বই পৰা নাই তাই মানে ক'বই পৰা নাই গোন্ধ আছে জানো গোন্ধ আছে জানো গুন্ধিছ সেইটোৱে ৰোজ টাইপৰ ন ৰোজ টুলিপ এইয়া
brother. Oh, brother. Ah, duta duta ice cream. Akola akola khaise dekhisane. Gorom koise gorom. Mango, chocolate. Gorom porile de Delhi. Ei phale poali tu. Kenai kwa? Gillian. Ei Gillian. Gorom lagisile. Mojja ase. Mojja. Now are you happy? গরম তো কমিছে হ্যাঁ দেখিছা তা বলে গরম লাগিছে মানে আইসক্রিম খাব লাগে আর হয় না কথাটো সোয়েটার দুটা পিনি আইছিল জ্যাকেট পিনি ঠান্ডা লাগিছে বলে এটা জ্যাকেট পিনি আইসক্রিম খাই আছো এই তো চকলেট খাই আছলে আকো না খাই বলে কই মুপা ম্যাঙ্গো তো খাই ললে মই ম্যাঙ্গো লছিল এই চকলেট খাই বেয়া পাইছে এখানে ম্যাঙ্গো তো পুরো পড়া ললে গাক টক কাবলা গরম উঠে যায় আইসক্রিম খাব লাগে অ্যাক্টিং দা অ্যাক্টিং এটা গরম তো কমিলে না এই গরম তো কমিলে না এইফালে আকৌ চলি আছে ফটো ছেশ্যন তাতে ৰঙা নীলা হালধীয়া ফুলৰ বাগিচাখন পাইছে ক'তনো ফটো নমৰাকৈ থাকে এনেও ফটো বুলি ক'লে সবৰে উৎপাত হৈয়ে থাকে তাতে বাগিচাখন পাইছে সেইকাৰণে সবে ফটো মৰাতে ব্যস্ত আৰু আমিও পিছে দুখনমান নমৰাকৈ নথকা নহয় দেই আমিও ফুলনি বাগিচাৰ সৈতে ফটো মাৰিলোঁ মৌ মাখি দেখি ভয় কৰিছে ই কত হানিবি আৰু এই পোৱালীজনী যে মোৰ লগত ফটো মাৰি আছিলে পাছত দেখিছোঁ তাই বেলেগৰ লগতো ধৰি ধৰি ফটো মাৰি আছে চবকে মৰা দেখি চাগে তাহাঁতৰো মাৰিব মন গ'ল কিনো কৰিব এয়াই তাহাঁতৰ কাৰণে সৰু সৰু ফূৰ্তি কেনে পালে ৰাইজসকল এই টিউলিপ গাৰ্ডেনখন চাই চানৈক্যপুৰীত যিখন আছে আপোনালোকক প্ৰত্যেকটো কালাৰে দেখালোঁ ৰঙা নীলা হালধীয়া আশা কৰোঁ আপোনালোকে চাই ভাল পালে ফুলটো সকলোৰে ভাল লাগেই আৰু প্ৰত্যেকৰ ঘৰতে মানে বাগিচা আছে ফুলৰ লগ পাম নতুন এডোখৰ ঠাই নতুন এটা ভিডিঅ'ৰ সৈতে আৰু এটা কথা আপোনালোককতো বহুতকেইটা কালাৰৰ টিউলিপ দেখালোঁ আপোনালোকৰ কোনটো কালাৰ আটাইতকৈ বেছি ভাল লাগে মোক এটা কমেণ্ট কৰি জনাব